رونا سبيكو هاي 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 رونا سبيكو هاي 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 وي وان جاستيس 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 وي وان جاستيس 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 بوليس افوني يونجن كلي بوكالام مونو كالام مونو كالام نو جاستيس نو ريس جوننا نانغو تار بيزيرناي تار بيزيرناي تار بيزيرناي جوننا نانغو تار بيزيرناي تار بيزيرناي تار بيزيرناي نو جاستيس نو ريس نيشيك نيكيل بورو ساترونتا تروپور پرا আজি যে মেট্রিকৰ সায়েন্স বিভাগ এটো সেবাৰ বিপলাটাত আজি এটো স্থগিত কৰিব লগা হৈছে তাৰ কাৰণে আমি নিখিল বৰ ছাত্ৰন্তৰ তৰপৰ পৰা ধিকাৰ জনাইছো আৰু তাৰ কাৰণে আমি এক ঘণ্টা ধৰণা কাৰ্য কৰিছো ইয়াত লৈছো নিখিল বৰ ছাত্ৰন্তৰ সকলো জিলাত এটো কাৰ্য কৰিছে হ'ব আমি বাক্সা জিলা নিখিল বৰ ছাত্ৰন্তে সালবাৰী মহকুমাত ইয়াৰ ধৰণা কাৰ্যকৰ্চি লৈছোঁ ইয়াৰ দ্বাৰা এইটোৱে আমি অনুৰোধ জনাব খুজিছোঁ যাতে সেৱা কৰ্তৃপক্ষৰ যিখিনি গাফিলতি যাৰ দ্বাৰা প্ৰথম এক্সামৰ পৰাই যি গাফিলতি আমি দেখা পাইছোঁ যেনেধৰণে এক্সাম হ'ব লাগিছিলে এনেকৈ হোৱা নাই আজিতো একেবাৰে স্থগিত কৰিব লগা হৈছে ছায়েন্স বিভাগটো তাৰ কাৰণে আমি ধিক্কাৰ জনাইছোঁ তাতে যে সেৱা যে তাৰ একেবাৰে তেখেতৰ আছে আৰু এইটো যোনে কৰিছে যে এটা মানে এক্সাম ইয়াত বিফলতা হোৱাটো এইটো ডিপাৰ্টমেণ্টৰ দায় আৰু এই ডিপাৰ্টমেণ্টে স্বীকাৰ কৰি আৰু ইয়াৰ যি ভুল যোনে কৰিছে ইয়াক যাতে অতি শীঘ্ৰে এইটো কাৰেক্ট কৰে আৰু উচিত শাস্তি যাতে দিয়ে এইটো আমি অনুৰোধ জনাইছোঁ আৰু যাতে বিগত সময়ত যিখিনি বাকী এক্সাম আছে এইটো যাতে ভালকৈ মানে হওক আমি বিচাৰিছোঁ ফ্ৰী এণ্ড ফেয়াৰ একেবাৰে ভাল এটা এইটো এক্সাম যাতে হয় কিয়নো এইটো আমাৰ জীৱনৰ ছাত্ৰৰ জীৱনত মেট্ৰিক এক্সামটো আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ প্ৰথম গুৰুত্বপূৰ্ণ এক্সামটোৱে হ'ল আমাৰ মেট্ৰিক আৰু এই মেট্ৰিকত কেতিয়াবা মানে পেপাৰ লিক হোৱা কেতিয়াবা এনেকৈ মানে স্থগিত কৰিব লগা হোৱা এইটো আমাৰ কাৰণে দুখ মানে বহুত দুখজনক অসমৰ বাবে দুখজনক ইয়াত যাতে চৰকাৰে এইটো হস্তক্ষেপ কৰে আৰু ইয়াত যিখিনি মানে বিষয় বিভাগ যোনে জড়িত আছে তাক যাতে অতি শীঘ্ৰে কাৰেক্ট কৰে এইটো আমি অনুৰোধ জনাইছোঁ নিশ্চয়কৈ ইয়াত কোনে আছে 5000 কোনে লৈছে কিমান কি লৈছে এইটো আমি মানে নিউজ মিডিয়াৰ দ্বাৰা মানে ছ'চিয়েল মিডিয়াৰ দ্বাৰা এইটো শুনিব পাইছোঁ এনেকৈ যদি হয় তেতিয়া আমাৰ যি আস্থা আছে মানে সেৱাৰ ওপৰত এইটো আস্থা হেৰাই যাব এক্সামৰ ওপৰত যিখিনি আস্থা আছে এক্সামৰ দ্বাৰা আমি যিখিনি আমাৰ কোৱালিটি এডুকেশ্যনটো স্থাপন কৰিব পাৰে নিজৰ দক্ষতাটো দেখাব পাৰে এইটো আমাৰ এইটো মানে মনটো ভাঙি যাব তাৰ কাৰণে যিবিলাক এনেকৈ হৈ আছে গাফিলতি হৈ আছে এইবিলাক যাতে তদন্ত কৰি উচিত শাস্তি যাতে হয় আমি এইটো অনুৰোধ জনাইছোঁ গাফিলতি নচলিব হেতালি খেলা নচলিব হেতালি খেলা নচলিব ছাত্ৰ ছাত্ৰীক লৈ হেতালি খেলা নচলিব।